হলৈ আজি দায়িত্ব লব সদহম ছাত্র সন্থাৰ নবনির্বাচিত সমিতিয়ে সমুজল কুমার ভট্টাচার্য আসু থাকিবনে নাই সেয়া এতিয়াও নিশ্চিত হোৱা নাই বুগাখাটত এই মন্তব্য আসুর নতুন সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱা আৰু প্ৰাক্তন সাধারণ সম্পাদক লুইনজ্যোতি গগৈ আসুর নবনির্বাচিত সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱাক বুগাখাটত বিপুল আদৰণি জনোৱা হয় আজি গুৱাহাটীত আয়োজিত এক অনুষ্ঠানত দায়িত্ব লব নবনির্বাচিত সাধারণ সম্পাদকগৰাকীৰ লগতে বিষয় বপিয়াই আনহাতে আসুর প্ৰাক্তন সাধারণ সম্পাদক লুইনজ্যোতি গগৈকো বুগাখাটত আদৰণি জনোৱা হয় আসু ত্যাগ কৰাৰ পিছত অসম জাতীয় পৰিষদৰ হৈ সক্ৰিয় ৰাজনীতিত অংশগ্ৰহণ কৰিবনে নকৰে সেয়া সময়তহে গম পোৱা যাব বুলি লুইনজ্যোতিয়ে মত পোষণ কৰিছে আপুনি দললৈ আহিব বুলি কৈছে অসম জাতীয় পৰিষদৰ সবল স্থিতি গ্ৰহণ কৰিছে এইবোৰ কোনে কি কথা কৈছে মই গম নাপাওঁ দায়িত্ব আৰিম তাৰপিছত মই কি কৰিম ৰাজহুৱা কৰিম গতিকে ধৈৰ্য ধৰক অকণমান ইলেকশ্যন খেলাৰ সম্ভাৱনা আছে এইবোৰ কথা ৰাজহুৱা কৰিম অকণমান ধৈৰ্য ধৰক কি হ'ব কি কৰিম কি নকৰিম কিছুদিন ধৈৰ্য ধৰিলে যেতিয়া আৰু দুই এদিন ধৈৰ্য ধৰক সকলো কথা ৰাজহুৱাকৈ জনাম সুদীৰ্ঘকাল আপুনি আপোনাৰ মুখ্য প্ৰতিষ্ঠা মুজ্য কুমাৰ ভট্টাচাৰ্যৰ লগত আছে এইবোৰ কথাটো ৰাইজেহে ঠিক কৰিব ছাত্ৰ সন্থা কাৰণ মই ছাত্ৰ সন্থা বিদায় জনামেই দুই এদিনৰ ভিতৰত আনুষ্ঠানিক বিদায় দিব গতিকে উপদেষ্টা কোন থাকিব কোন নাথাকিব নতুন কাৰ্যনিৰ্বাহকে ঠিক কৰিব এইবোৰ তেওঁলোকৰ মূল বিষয় গতিকে আগন্তুক দিনত যি কাৰ্যনিৰ্বাহক হ'ব তেতিয়াহে এইবোৰ কথা আলোচনা বিলোচনা কৰি সিদ্ধান্ত নিশ্চয় কৰিব অধীপ ফুকন ডাঙৰীয়াই মুকলিকৈ কৈছে আপুনি এ জে পিলৈ আহিব এ জে পি তেখেতে অহাকালিলৈ আমাৰ দায়িত্ব লোৱা অনুষ্ঠান আছে পুৰণা কমিটিয়ে নতুন সমিতিক দায়িত্বভাৰ অৰ্পণ কৰিব আৰু পাছৰ পৰ্যায়ত আচলতে কেতিয়া কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত কৰাব সেই সিদ্ধান্ত আমি গ্ৰহণ কৰিম গতিকে এতিয়ালৈকে কোনো কথা স্পষ্ট হোৱা নাই অহাকালিলৈ দায়িত্ব লোৱাৰ পাছতহে আমি গোটেই কথাখিনি চিন্তা চৰ্চা কৰি প্ৰথমখন কাৰ্যনিৰ্বাহক সভা কেতিয়া হ'ব সেইটো স্পষ্ট হ'ব সদৌসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টাগৰাকীয়ে ইতিমধ্যে বিদায় লোৱাৰ কথা কৈছিল আৰু পৰৱৰ্তী সময়ত প্ৰতিনিধিসকলে তেওঁক থাকিবৰ কাৰণে অনুৰোধ জনাইছে আৰু তেখেতে কিছু চিন্তা চৰ্চাৰ কাৰণে সময় লৈছে গতিকে আটাইবিলাক বিষয়ে আচলতে কাৰ্যনিৰ্বাহক সভাত আলোচনা